ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বত অৱস্থিত এখন মনোৰম ৰাজ্য অসম। অসমৰ নলবাৰী জিলাৰ এখন গাঁও পঞ্চায়ত হ'ল 40 নং দক্ষিণ নতুন দেহৰ গাঁও পঞ্চায়ত। গাঁও পঞ্চায়তখনে কঠোৰ পৰিশ্ৰমেৰে কাম কৰি লিংগভিত্তিক সমতাৰে বিকশিত গাঁও পঞ্চায়ত হিচাপে বিশেষ সুনাম অৰ্জন কৰিছে। আমাৰ এই পঞ্চায়তৰ মহিলাখিনি সকলো দিশতে আগবঢ়া আৰু বহু মহিলাই আমাৰ আত্মসহায়ক পৰা লোন লৈ গৰু ছাগলী তাঁতশালৰ আৰু মছলা উদ্যোগ আদি মাছৰুম আদি সেইবিলাক খেতি উদ্যোগ কৰি নিজে আত্মনিৰ্ভৰশীল হৈছে। আমাৰ লিংগ নিৰ্ধাৰণৰ কাৰণে এখন কমিটি গঠন কৰা হৈছে। সেইকাৰণে আমাৰ ইয়াৰ মহিলাসকল ঘৰুৱা হিংসাৰ বলি নহয়, সদায় সুৰক্ষিত হৈ থাকিব পাৰে। আমাৰ এই পঞ্চায়তত বহুকেইখন মহিলা সভা হয়। এই মহিলাসকলৰ অভাৱ অভিযোগবোৰ আমি এই পঞ্চায়তৰ জৰিয়তে GPDP-তো ভৰাইছোঁ আৰু যিখিনি পাৰিছোঁ চৰকাৰৰ দ্বাৰা সেইখিনি আমি সহায় কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু বহুখিনি মহিলাক সহায় কৰিছোঁ। এই গাঁও পঞ্চায়তৰ আনুষ্ঠানিক শিক্ষাৰ ক্ষেত্ৰত বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ বাবে সমপৰিমাণে সকলো সুবিধা উপলব্ধ। বিশেষকৈ ছাত্ৰীসকলৰ শাৰীৰিক মানসিক উৎকৰ্ষ সাধনৰ বাবে গাঁও পঞ্চায়তখনে বহু পদক্ষেপ গ্ৰহণ কৰিছে। ছাত্ৰীসকল কেৱল আনুষ্ঠানিক শিক্ষাতে ব্ৰতী হৈ থকা নাই, তেওঁলোক খেল ধেমালিতো ছাত্ৰৰ সমানে সমানে ফেৰ মাৰিব পাৰে। দেশৰ বিভিন্ন স্থানত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত এই পঞ্চায়তৰ কেইবাগৰাকী খেলুৱৈয়ে ৰাজ্যখনক প্ৰতিনিধিত্ব কৰাটোৱেই ইয়াৰ প্ৰমাণ। আমি গোটেইবিলাকে ইয়াতে প্ৰেক্টিচ কৰি কৰি অসমৰ হৈ বাহিৰত 2 বাৰ খেলি আহিছোঁ ৰাগবিত নেশ্যনেল উৰিষ্যা আৰু বিহাৰত। চিত্ৰাংকন, নাচ, গান আদি প্ৰশিক্ষণৰ বাবেও গাঁও পঞ্চায়তখনে সুবিধা আগবঢ়াইছে, য'ত শিক্ষাৰ্থীয়ে পাঠ্যক্ৰমৰ বহিৰ্ভূত অন্যান্য কাৰ্যসূচীত অংশগ্ৰহণৰ সুবিধা লাভ কৰিছে। সকলো ছোৱালী মহিলাৰ লগতে গৰ্ভাৱস্থাত প্ৰতিগৰাকী মহিলাই লাভ কৰিছে উপযুক্ত স্বাস্থ্যসেৱা। সন্তান জন্মৰ পিছতো আশাকৰ্মীয়ে প্ৰসূতি আৰু কেঁচুৱাৰ নিয়মিত খবৰ ৰাখে, যাতে কেঁচুৱা আৰু মাতৃৰ স্বাস্থ্য সঠিক থাকে। এই গাঁও পঞ্চায়তৰ মহিলাসকল উপাৰ্জনৰ দিশতো সবলভাৱে অংশগ্ৰহণ কৰে। এগৰাকী মহিলাই ই ৰিক্সা চলাই উপাৰ্জন কৰি নিজৰ পৰিয়ালৰ পোহপাল দি আছে। মোৰ স্বামী আজি 5 মাহমান আগত ঢুকাইছে, ঢুকোৱাৰ পিছতে স্বামীৰ ই ৰিক্সাখন ময়ে চলাই আছোঁ। মোৰ ছোৱালী দুজনে তাহাঁতক পোহপাল দিয়াৰ কাৰণে মই এই ৰিক্সাখন চলাই আছোঁ। এওঁলোকে জব কাৰ্ডৰ জৰিয়তে কৰ্ম কৰি নিজৰ আৰ্থিক দিশ টনকিয়াল কৰিছে। গাঁও পঞ্চায়তখনত বহু আত্মসহায়ক গোট আছে। কোনোবাই কাঠফুলাৰ খেতি কৰি স্বাৱলম্বী হৈছে, কোনোবাই হাতৰ বিদ্যাৰ জৰিয়তে ফুলদানি সাজিও নিজৰ আৰ্থিক দিশ সচল কৰি তুলিছে, কোনোবা ব্যস্ত আছে মছলা আদি তৈয়াৰ কৰা। পুৰুষৰ দৰে মহিলায়ো খেতি বাতি কৰিছে। মহিলাসকলে কৰা এই সৰিয়হৰ খেতিডৰাই ইয়াকে প্ৰমাণ কৰে। এই গাঁও পঞ্চায়তৰ সকলো মহিলা সবল আৰু সপ্ৰতিভ। গাঁও পঞ্চায়তখনৰ সামগ্ৰিক উন্নয়নৰ দিশত তেওঁলোক সদায় সচেতন। তাৰ বাবে তেওঁলোকে গাঁও পঞ্চায়তৰ সভা সমিতি আৰু উন্নয়নমূলক কাৰ্যসূচীত সদায় অংশগ্ৰহণ কৰে। বহনক্ষম উন্নয়নৰ লক্ষ্যত উপনীত হ'বলৈ লিংগ বৈষম্যৰ সকলো কাৰক আঁতৰাই 40 নং দক্ষিণ নতুন দেহৰ গাঁও পঞ্চায়তৰ সকলো লোক সুৰক্ষিত হৈ সন্মানেৰে বিকাশৰ চিৰিৰে আগুৱাই যাবলৈ সক্ষম হৈছে। সেইবাবেই এই গাঁও পঞ্চায়ত লিংগভিত্তিক সমতাৰে বিকশিত গাঁও পঞ্চায়তৰূপে পৰিগণিত হৈছে।